লিডুত বিপদসংকুল যাতায়াত ব্যৱস্থা নিৰ্মাণ নহ'ল লিডু কামবাগাওঁ সংযোগী দলং এফালে উন্নয়নৰ ঢাক ঢোল আনফালে এতিয়াও বাঁহৰ দলঙেৰে বিপদসংকুল যাতায়াত ব্যৱস্থা আজিও লিডুৰ তিৰাপ নদীৰ ওপৰেৰে নিৰ্মাণ নহ'ল লিডু কাম্বাগৰ সংযোগী দলং সমূহীয়া ৰাইজৰ শ্ৰমদানেৰে নিৰ্মাণ কৰা বাঁহৰ দলংখনেই হ'ল লিডু কাম্বাগাঁওবাসীৰ যাতায়াতৰ একমাত্ৰ সম্বল বৰ্তমান মৰণ খণ্ডত পৰিণত দলংখনেৰে অহা যোৱা কৰাটো চৰম বিপৰ্যকৰ হৈ পৰিছে দৈনিক শ শ স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগতে সাধাৰণ ৰাইজ বজাৰ হাতলৈ বুলি দলংখনেৰে অহা যোৱা কৰে যিকোনো সময়ত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা বিগত সময়ত লিডু কামবাঙৰ সংযোগী দলং নিৰ্মাণৰ বাবে বিভিন্ন দল সংগঠনে প্ৰতিবাদী কাৰ্যসূচীৰো ৰূপায়ণ কৰিছিল দলং নিৰ্মাণৰ বাবে কিন্তু আজি সম্ভৱ হৈ নুঠিল সেই দলং স্থানীয় ৰাইজে দলং নিৰ্মাণ নহ'লে ভোট বৰ্জনৰ হুংকাৰ পতা কৰিছে দলংখন নোহোৱাৰ বাবে ভালে ইমানখিনি অসুবিধা হৈছে কাৰণ আজি আমাৰ ল'ৰা ছোৱালী স্কুললৈ যোৱা বেমাৰীৰ ক্ষেত্ৰত হওক আজি দলংখন হয় আমি ৰাইজে হোৱাকৈ বনাই লৈছোঁ কিন্তু আজিকালিকে বাৰিষা দিন আহিলে হয়তো এদিনহে এদিন দলংখন ভাঙিব তেতিয়া আমাৰ ইমানখিনি অসুবিধা হয় যে ল'ৰা ছোৱালী নদীখন পাৰ কৰাবলৈ ষ্টুডেণ্ট কিমান অসুবিধা হয় কাৰণ সেইটো বৰষুণ দি দিয়ে বৰষুণ দিয়াৰ ফলত কি হয় ল'ৰা ছোৱালী পিছল দাঙি পেলাই লৈ যাওঁ ক'লেও নাওখনক কিমান ডাউনটো পিছল হয় এক্সোৱেলি সেইটো কাৰণে ইমানেই অসুবিধা হয় যে কেতিয়াবা স্কুলত ল'ৰা ছোৱালী পঠিয়াব নোৱাৰা হৈ যায় কাৰণ গাঁৱত এনেকুৱা এখন ভাল স্কুল নাই যে গাঁৱতে পঠিয়াম হয় কিছুমান ল'ৰা ছোৱালী গাঁৱলৈ যায় হ'লেও ইমানেই অসুবিধা হয় যে আজি যদি দলংখন হোৱা হ'লে আমাৰ হয়তো সিমানেই অসুবিধা নহয় নহ'লেহেঁতেন যে চৰকাৰে যে যেন চাই যেনেকৈ যি কৰি হ'লেও দলংখন যাতে দিবলৈ পাৰে হয় তাকে কওঁ আজি আজি চ সকলোৱে জানে যে ঠুকিং টিখাক আজি দলংখন নোহোৱাৰ কাৰণেই হয়তো হ'ল এনেকুৱা এটা দখা যদি দলংখন থকা হ'লে তাইতো আজি এনেকুৱা এটা নহ'লহেঁতেন কাৰণ তাই দলংখন নাই যদি দলংখন থকাৰ হয়তো আজি নদীখন বাঢ়ি আছিলে সেইটো সময়ত যেনেকৈ যি নহয় দলং দলংখনৰ কাৰণে আজি তাই এইখিনি সন্মুখীন হ'ব পাৰে এজনী ষ্টুডেণ্ট হৈছিলে সেয়াও আজি সেই ষ্টুডেণ্টৰ কাৰণে যে কিমান যে অসুবিধা হৈছে আজিয়ে যে ক'ব নোৱাৰোঁ আৰু আমিবিলাক মূল দাবী আমাক এইটোৱে লাগে যে আমাক দলংখন যাতে হয় তাকে আমি যাতে মানে বিচাৰোঁ মানে আমি বৰম্বাৰ মানে আমি চৰকাৰক মানে জনাই আহি আছিলোঁ যে মানে আমাৰ দলং এখন লাগে গতিকে মোৰ নিজৰ ভণ্টিৰ কাৰণে নহয় মই সকলো ৰাইজৰ কাৰণে যাতে আৰু পুনৰ এনেকুৱা ঘটনা যেন নহয় কাৰো লগতো তো গতিকে সেইকাৰণে মই প্ৰতিবাৰ মানে আমি বিধায়ক ওচৰতো গৈছিলোঁ আমি আমাৰ লোকসভা আমাৰ গাঁও ডাঙৰীয়া ওচৰতো গৈছিলোঁ আমি তেখেতক কৈছিলে যে আমাক প্ৰতিশ্ৰুতি দিছিলে যে দিম দিম আপোনালোকৰ দলংটো নিশ্চয় হ'ব বুলি কৈছে আজিলৈকে দিম দি মানে শূন্য হৈ থাকিলে একোৱেইটাই নাপালোঁ আমি মানে গতিকে সেইকাৰণে আমি আমাৰ ৰাইজৰ এটাই মানে দাবী যে যাতে আমাৰ সমস্যাটো বহুত সমস্যা আছে চাওক এতিয়া ক'বলৈ গ'লেতো এতিয়া আমাৰ বেমাৰ আজাৰৰ পৰা লৈ কিনে আপোনালোকে জানে যে আমাৰ এইফালৰ পৰা ঘূৰিম গ'লে মানে আপোনাৰ কমচে কম বিছ ত্ৰিছ কিলোমিটাৰ ঘূৰিব লাগিব তো এম্বুলেঞ্চ আহিবলৈ সুবিধা নাই ইয়াত আমাৰ নাও এখন সুৰুমূৰ যিটোক মানে কংগ্ৰেছ চৰকাৰে যিটো দি থোৱা সেই পঁচা নাওটোকে চলাই যেনে তেনে আমি বেমাৰীবোৰ আৰু কলেজৰ ল'ৰা ছোৱালীবোৰ অহা যোৱা কৰে মাৰ্ঘেৰিটাৰ পৰা বাপানেগু ৰিপৰ্ট টুৱেণ্টি ফ'ৰ লাইভ